ধেমাজি জিলাৰ চিলাপথাৰত স্বেচ্ছাসেৱী সংস্থা সাৰথী আৰু ধেমাজি বুক ডিপুৰ উদ্যোগত বিনামূলীয়া চিকিৎসা শিবিৰ অনুষ্ঠিত হয়। চিকিৎসা শিবিৰ উদ্বোধন কৰে বিধায়ক ভুৱন পেগুৱে। প্ৰবীণ ক্ৰীড়া সন্থাৰ কাৰ্যালয়ত অনুষ্ঠিত হোৱা চিকিৎসা শিবিৰত গুৱাহাটী আৰু ডিব্ৰুগড়ৰ পৰা অহা চাৰিজনীয়া বিশেষজ্ঞ চিকিৎসক দলে বিভিন্ন ৰোগৰ চিকিৎসা কৰে। চিকিৎসা শিবিৰত ৰাইজৰ লানি নিচিকা ভিৰ কৰা দেখিবলৈ পোৱা যায়। ধেমাজি জিলাৰ চিলাপথাৰত স্বেচ্ছাসেৱী সংস্থা সাৰথী আৰু ধেমাজি উদ্যোগত বিনামূলীয়া চিকিৎসা শিবিৰ অনুষ্ঠিত হয়। চিকিৎসা শিবিৰ উদ্বোধন কৰে বিধায়ক ভুৱন পেগুৱে। প্ৰবীণ ক্ৰীড়া সন্থা কাৰ্যালয়ত অনুষ্ঠিত হোৱা চিকিৎসা শিবিৰত গুৱাহাটী আৰু ডিব্ৰুগড়ৰ পৰা অহা চাৰিজনীয়া বিশেষজ্ঞ চিকিৎসক দলে বিভিন্ন ৰোগৰ চিকিৎসা সেৱা আগবঢ়ায়। চিকিৎসা শিবিৰত ৰাইজৰ নানি নিচিকা ভিৰ দেখিবলৈ পোৱা যায়। গুৱাহাটীৰ পৰা আমাৰ ইউৰোলজি আমাৰ স্পেচিয়েলিষ্ট ডক্টৰ এটা টিম আহিছে। ইয়াত বিনামূলীয়া এটা স্বাস্থ্য শিবিৰ দেখাব আৰু আমি আশা ৰাখিছোঁ এই স্বাস্থ্য শিবিৰে ইয়াতে ইউৰোলজি কিডনী ৰিলেটেড যিখিনি ডিজিজ আছে বেমাৰ আছে তাৰ এটা এৱাৰনেছ ডেভেলপ কৰিব আৰু কেনেকৈ আগবাঢ়ি যাব লাগে তাৰ এটা সৰুকৈ হ'লেও এটা প্ৰচেষ্টা চলাইছে। আৰু তাৰ কাৰণে মই আমাৰ স্বাস্থ্য আৰু সৰু গুৱাহাটীৰ পৰা কষ্ট ডক্টৰ টিম আহিছে আমাৰ ডক্টৰ নাথ ডক্টৰ টিম এই এনেকুৱা এটা হিউমেন প্ৰচেষ্টা এটা লোৱাৰ কাৰণে এখনকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ এনে প্ৰচেষ্টাই মই ভাবোঁ যে এই ডিজিজ ৰিলেটেড আজিকালি যিটো লাইফ ষ্টাইল ডিজিজ আৰু এনেকুৱা বেমাৰ আজাৰ কিডনী ৰিলেটেড যিখিনি ডিজিজ আছে সজাগতা সৃষ্টি কৰি সঠিকভাৱে ট্ৰিটমেণ্ট কৰাত জনগণক সহায় কৰিছে। নমস্কাৰ, আমি সাৰথী স্বেচ্ছাসেৱী সংগঠনৰ তৰফৰ পৰা আজিৰ তাৰিখত এই শিবিৰ বিনামূলীয়া শিবিৰটি পাতিম বুলি যি মনস্থ কৰিছিলোঁ সেই দিনটো আজি আহি পৰিল আৰু আমাৰ ইতিমধ্যে বিধায়ক ডাঙৰীয়াই হেৰি মুকলি কৰিলে মঞ্চ মুকলি কৰিলে আৰু লগতে অৰূপ কুমাৰ নাথৰ লগত যিসকল